নমস্কাৰ দৰ্শকসকল, আজি আপোনালোকৰ আগত ক'ব খুজিছোঁ মই এবিধ বনৰীয়া হাঁহৰ কথা। নামটো হ'ল মুগী হাঁহ। মুগী হাঁহক ইংৰাজী ভাষাত কোৱা হয় গদৱাল। এইটো আচলতে ইহঁতৰ প্ৰতিষ্ঠিত নাম বুলি কোৱা নাযায়, এইটো দি লোৱা নাম। গতিকে ইহঁতৰ সংস্কৃত নাম হ'ল পীতহংস, হিন্দী মাইলা, বাংলা পিংক হংস, বিহাৰত কয় মিলি, মণিপুৰত কয় থৈদিং। এনেকুৱা বিভিন্ন নাম আছে আমাৰ ঘৰচীয়া যিবিলাক পাতি হাঁহৰ দৰে, কিন্তু পিতৃপক্ষীবিলাক অধিক উজ্জ্বলতৰ। মুগা ব্ৰাউনিছ ব্ৰাইটাৰ ব্ৰাউনিছ কোৱা হয়, উজ্জ্বল মুগা ৰঙৰ, আৰু মাতৃপক্ষীবিলাক অকণমান হেৰি পেল হয়, এটা পৰা বিবৰ্ণ ৰং, আৰু পিতৃৰ দৰে উজ্জ্বল নহয়। আৰু ইহঁত শীতকালৰ পৰিভ্ৰমী চৰাই, আৰু বতৰৰ পৰিৱৰ্তনৰ লগত ইহঁতৰ স্বভাৱ চৰিত্ৰৰ বিকাশ ঘটে, আৰু বতৰৰ লগত সংগতি ৰাখিয়ে সিহঁতে পৰিভ্ৰমণ যায় বা আহে, এনেকুৱা কামবিলাক হৈ থাকে। আৰু শীতকালে যেতিয়া চাইবেৰিয়া এইবিলাক মানে উত্তৰৰ ঠাইবিলাক, দক্ষিণ ইউৰোপ, স্কেন্ডিনেভিয়া, আইচলেণ্ড, এইবিলাকত যেতিয়া বেছি বৰফ পৰি যায়, তেতিয়া আমাৰ ইয়ালৈকে সিহঁত আহে। মানে অক্টোবৰ মাহৰ পৰা আমাৰ ইয়াতো ঠাণ্ডা পৰিবলৈ লয়। আজিকালি ইমান ঠাণ্ডা নাই যদিও ঠাণ্ডা আমাৰ ইয়াতে যিটো পৰে, সেইটো ঠাণ্ডা সিহঁতৰ কাৰণে সহনশীল, সহ্য কৰিব পাৰে। সহ্য কৰিব পৰা ঠাণ্ডাটোৰ কাৰণে আমাৰ ইয়ালৈকে আহে, আৰু এনেকুৱা ঠাইলৈ যায় য'ত সিহঁতৰ খাদ্যৰ পৰ্যাপ্তি থাকে। মাছ বা ঘাঁহ বন, নানান ধৰণৰ পতংগ, জলচৰ পতংগ, এইবিলাক খাই জীৱন নিৰ্বাহ কৰে। গতিকে সেইকাৰণে ইহঁতে আমাৰ ইয়াতে আহি পেলাই বংশ বৃদ্ধিও কৰে যদি সুযোগ পায়। আমাৰ যিবিলাক ডাঙৰ নদী, বিল, জলা, ফেহনি, জাৰনি, পিতলি, এইবিলাকত আহি আশ্ৰয় লৈ মাছ বহুত থাকে, বাঁহ সাজি কণী পাৰে। কিন্তু আমাৰ ইয়াতে আমাৰ মানুহবিলাকে এই কণীবিলাক লক্ষ্য কৰি থাকে, অন্যায় কৰে। কিন্তু অন্যায় নকৰিলে সিহঁতৰ এইবিলাক হাঁহৰো মানে বংশ বিলুপ্ত হোৱাৰ বছৰলৈ আগবঢ়া নাছিল। কিন্তু বৰ্তমান সময়ত পৰিৱেশৰ বহুত অৱনতি হৈছে। অৱনতি হোৱাৰ কাৰণে এই বনৰীয়া হাঁহবোৰ আমাৰ ইয়ালৈ বৰ কমকৈ অহা হয়। এইবাৰতো আমাৰ বিলবিলাকত বহুত কমকৈ পৰিভ্ৰমী চৰাই হৈছে, আৰু আমাৰ স্থানীয় চৰাইবিলাকত বৰ কম হৈছে। মানুহৰ উৎপাত অত্যাচাৰ ইমান বেছি হৈছে যে সেইবিলাকৰ কাৰণে বন্য প্ৰাণীবিলাক, বন্য চৰাইবিলাক মানে প্ৰায় অৱলুপ্ত হ'বলৈ লৈছে যেন লাগে, বা আমাৰ ঠাইবিলাক এৰি যেন অন্য ঠাইলৈ গতি কৰিছে, এনেকুৱা এটা ভাৱ এটা হৈছে। কিন্তু আমাৰ যিবিলাক লাডাখৰ হ্ৰদবিলাক, শ্ৰীনগৰৰ হ্ৰদ, হিমালয় পাৰ্বত্য অঞ্চলৰ হ্ৰদ, আমাৰ মণিপুৰৰ লকটক হ্ৰদ, বা আমাৰ বিলবিলাক সমৃদ্ধ বিলেৰে আমাৰ পৰিৱেশ, সেই বিলৰ ফেহনি জাৰণিবিলাকত ইয়াতে বংশ বৃদ্ধি কৰে। কণী 10টা 12টা 14টালৈকে পাৰে। খাদ্য যদি বেছিকৈ পায়, খাদ্য কম পালে কণীৰ সংখ্যাটো কমে। আৰু আমাৰ হাঁহবিলাক ঘৰচীয়া হাঁহে দুবাৰ কণী পাৰে বহাগত আৰু মানে আঘোণ মাহত। ইহঁতৰ কিন্তু সেইটো নহয়। পৰিভ্ৰমণত যেতিয়া আহে, অহা সময়ত আমাৰ পৰিৱেশত মানে ঠিক মানে জানুৱাৰী ডিচেম্বৰ এনেকুৱাৰ পৰা মাৰ্চ এপ্ৰিলৰ ভিতৰত বংশ বৃদ্ধি কৰি আকৌ আমাৰ ঠাই এৰি ঠাণ্ডা দেশবোৰলৈ গুচি যায়। এইখিনি। নমস্কাৰ।